UAE পেপারত আছে টিভিত আছে গ্রাউন্ডত অকল সুশান্ত বৰগোহাঁই আছে গ্রাউন্ডত অকল বিজেপি দল আছে আমি বহু গোটৰ ব্যৱধানত জিকিম আগতে মই এই সমষ্টিটোৰ বিষয়ে যিমান জানো এটোত এহেজাৰ দুহেজাৰ ধৰা জিকা হয় আৰু একেবাৰে কব গলে অসমৰ ভিতৰত সৰু সমষ্টি এক লাখ পোন্ধৰ হাজাৰ সমষ্টি গতিকে ইয়াতে পোন্ধৰ হাজাৰ বিশ হাজাৰ লিড মানে বাকীবিলাক সমষ্টিত পঞ্চাছ হাজাৰ লিড আৰু ইয়াতে আমি পোন্ধৰৰ পৰা বিশ হাজাৰ লিডত থাকিম আজিৰ তাৰিখত মুখ্যমন্ত্ৰী ডাঙৰীয়া আজিৰ পৰা সভা আৰম্ভ কৰিবহে গতিকে সেই সংখ্যাটো আৰু বাঢ়িব মই দৃঢ়ভাৱে বিশ্বাসী পাৰে ৰাজ্য দলো হওক পাৰে কোন হয় মই নাজানো কিন্তু বহুত দূৰত থাকিব নিকটতম মানে নিকট নহ'ব বহুত দূৰত থাকিব মানে পঞ্চাছ হাজাৰ যদি দুই লাখ মানুহ হ'ল যদি ইয়াতে পঞ্চাছ হাজাৰ হ'ল হয় দুই লাখ যদি টোটেল ভোটাৰ হ'ল হয় পঞ্চাছ হাজাৰ ব্যৱধান হ'ল হয় কিন্তু ইয়াতে এক লাখ পোন্ধৰ হাজাৰ ভোট বাই ইলেকশ্যনত তাতে অলপ কম পাৰ্চেণ্টেজৰ পলিং হয় তাৰ পাছতো পোন্ধৰৰ পৰা বিশ হাজাৰত জিকিম অলপ বাঢ়িবও পাৰে আজিৰ পৰা আৰম্ভ হ'বহে আমিতো ইমান দিন ট্ৰেইলাৰ কৰিলোঁ আজি মুখ্যমন্ত্ৰী ডাঙৰীয়া আহিব আজিৰ পৰাহে অলপ অলপকৈ আৰম্ভ হ'ব গতিকে মইতো কওঁ যে এইটো দুটা আপোনালোকে দেখি আছে দুটা পঞ্চায়তৰ মানুহ লৈ আজি মিটিং আজি ছখন মিটিং এনেকৈ মানুহ হ'লেতো আৰু গোটেইখিনি মানুহে ওলাই অহাটো হ'ল।